নমস্কাৰ, আছো শিৱসাগৰ আমোলাপতিত আৰু আজি আমাৰ শিৱসাগৰ আমোলাপতিত অপেন হ'বলৈ গৈ আছে MP জুৱেলাৰী। এখন খুব ধুনীয়া জুৱেলাৰী আজি আমাৰ কাৰণে মুকলি হৈ যাব। আমাৰ শিৱসাগৰ ব্ৰাঞ্চৰ মেনেজাৰ, আপোনাৰ নামটো? ৰাজীৱ নাথ। অফাৰটো আছে, অফাৰটো হ'ল আমাৰ এভৰি পাৰ্চেছৰ এটা কুপন থাকিব, এইটো লটাৰী হ'ব। তাতে ফাৰ্ষ্ট প্ৰাইজ স্কুটি আছে, ছেকেণ্ড প্ৰাইজ টিভি আছে, এনেকুৱা এইবোৰ আছে। অফাৰ আছে, 20% মেকিং চাৰ্জত ৰেহাই আছে। ডায়মণ্ড জুৱেলাৰী, প্লেটিন জুৱেলাৰীতে 7% ৰেহাই আছে। এভৰি পাৰ্চেছৰ লগত এটা সৰু গিফ্ট আছে, যেতিয়াকে আজি নতুনকৈ অপেনিং হৈ আছে। এড্ৰেছটো আপোনালোকক কৈ দিয়ক এবাৰ। এইটো হ'ল SS এনক্লেভ, HCB ৰোড, শিৱসাগৰ। সেইফালে যদি শিৱসাগৰ টাউনৰ পৰা ফালৰ পৰা আহে আপোনাৰ ৰাইট চাইডে পাই যাব এইটো, আৰু এইফালে হাইৱে ফালৰ পৰা যদি আহে এইটো লেফ্ট চাইড পাই যাব। ন এটা পুৰণা হেমকোষ ফ্ৰেছৰ একদম চাইডতে হয়। ভিতৰৰ পৰিৱেশটো আমাৰ ভালদৰে দেখাই দিছোঁ, সকলো ব্যস্ত। তেওঁক আহিয়ে লগ পাব আৰু এইফালে বাইদেউকো লগ পাব। নামকেইটা কি আছিলে আপোনাৰ? মোৰ নাম জয়া। জয়া, আৰু এইফালে নৱজিত শইকীয়া। নৱজিত, ফাৰ্ষ্ট ছেকশ্যনটো এইটো আপোনাৰ কি হয় এইটো? ইয়াতে চেইন ছেকশ্যন ন? এই মই দেখাই দিছোঁ, ইয়াত আছে থ্ৰী লেয়াৰ নেকলেছ ন? এনেকুৱা ধুনীয়া ধুনীয়া ডিজাইন পাই যাব চব। দীঘল চেইন, এইটো হেঁত চাগে বৰ ধুনীয়া ধুনীয়া মংগলসূত্ৰ ন? কাৰণ বিয়াৰ ছিজন হৈ আছে, আপোনালোকে ল'ব। চিতা হাৰ 7 লাখ ওপৰত হ'ব চব। 7 লাখ টকীয়া মই চুই চাইছোঁ, কিমান ধুনীয়া। কইনাই ভাল পাব এইটো হেঁত। গলপতা, এইটো হেঁত কিমানৰ পৰা ষ্টাৰ্টিং হ'ব? দামটো অলপ কম হ'ব ন? কিমান হ'ব এনেই? 25-30 চাওকচোন, এইডালহেঁত ইমান ধুনীয়া ধুনীয়া এনেকুৱা পাই যাব। ধুনীয়া এইটো হেঁত আহিলে মই কৈছোঁ, MP আহিলে মন যাব মানে, ইমান ধুনীয়া ধুনীয়া কালেকশ্যন দিলোঁ। চিতা হাৰ এইটো হেঁত চাওকচোন, ইমান ধুনীয়া ধুনীয়া তেনে হেভি চক, এইটো হেঁত মানে বহুত 7 লাখ ওপৰত হ'ব চাগে, বহুত বদুৰ আছে। তো এনেকুৱা বিয়াৰ কাৰণে আপোনালোকে ইয়াতে ল'ব পাৰিব, কাৰণ এইখিনিও আছে মানে, তাতকৈ সৰু সৰু এনেকুৱাও আছে। নেকলেছ এনেকুৱা আছে ন, ধুনীয়া ধুনীয়া নেকলেছ ৰাখিছে, এইটো সেইটো পাই যাব ন? এনেকুৱা ডিজাইন আপোনালোকক ৰাখিছে, ধুনীয়া ধুনীয়া কওকচোন, মানে যেনেকুৱা ডিজাইন লাগে। এইটো সেইটো কি বুলি কয়, এইটো খুব ডিমাণ্ডত আছে, এইটো হাঁচুলি হাঁচুলি নেকলেছ হওক ইয়াত পাব। ধুনীয়া ভি লাগিলে এইখিনি ধুনীয়াকৈ ডিছপ্লে কৰি থৈ দিছে আপোনালোকে। এইটো কি বুলি কয়, পলা পলা, এইটো পাই এইটো খুব ধুনীয়া চাওকচোন, মই দেখাই দিছোঁ। থ্ৰী লেয়াৰ নেকলেছ, থ্ৰী লেয়াৰ নেকলেছ বহুত ডিমাণ্ডত আছে নি এতিয়া? চিক চকে আছে, মই দেখাই দিছোঁ, ইমান ধুনীয়া ধুনীয়া চিক ৰাখিছে। এইটো এটা যিকোনো ইউজ কৰিব পাৰে, খুব ধুনীয়া ধুনীয়া পাৰ্টি আৰু আৰু পাৰ্টিও যাব পাৰে, খুব ধুনীয়া এনেকুৱা, যিসকলে চিম্পল কেৰি কৰি ভাল পায় ন, এনেকুৱা পলা আৰু চাফা বেংগলী ট্ৰেডিশ্যনেল ধৰণৰ চাফা আৰু পলা, আৰু তেনেকৈ এইবোৰ হাতৰ পালে এইবোৰ চাগে দাম হ'ব ন? 4.5-5 লাখ এইটো কি বুলি কয়, এন্টিক কালেকশ্যন, এইটো খুব ধুনীয়া লাগিছে, চিম্পল লাইট ফুলি যু সৰু বিচাৰে তেনেকুৱা ল'ব পাৰে। 18-20,000 ইয়াৰ এটা সুবিধা আছে, আমাৰ ইয়াতে ব্ৰঞ্জৰ চুৰি আপোনাৰ এক্সচেঞ্জো কৰিব পাৰে,
খুব ডাঙৰ প্লাছ পইণ্ট এম পি জুৱেলাৰী ন আমাৰ শিৱসাগৰ ব্ৰাঞ্চৰ ফোন নাম্বাৰটো কৈ দিব নি আপোনাক 9864535165 এইটো নাম্বাৰ যোগাযোগ কৰিলে পাই যাব ন কোনটো কি আছিলে তোমাৰ মোহসিন আহমেদ মাধুৰ্যদা ঘৰ ক'ত তোমাৰ মোৰ তেজপুৰ ডায়মণ্ডৰ ছেকশ্যন ন ডায়মণ্ডৰ কালেকশ্যন তেওঁলোকৰ ৰাখিছে ল'ৰাৰ কাৰণে ৰাখিছে জিলিকি আছে একদম পূৰা আৰু এইফালে ছোৱালীৰ কাৰণে চাওকচোন এংগেজমেণ্ট ৰিং বিয়াৰ কাৰণে গিফ্টৰ কাৰণে ল'ব পাৰে খুব ধুনীয়া আৰু এইফালে এনেকুৱা এইটো নেকলেছ ন জুৱেলাৰী চাওকচোন জিলিকি আছে একদম পূৰা ছিংগুল চেইন উইথ লকেটজন জিলিকি আছে ডায়মণ্ড একদম পূৰা আৰু ব্ৰেচলেটো পাব ন ইয়াতে ধুনীয়া জিলিকি আছে দহমাহ আপুনি থ'ব লাগিব আৰু এঘাৰ মাহত আমাৰ কোম্পানীৰ ফালৰ পৰা এটা 7% বনাছ দিব আপোনাক মানে ধৰক দহমাহত হ'লে 2000 হ'লে 20,000 হ'ল 20,000ৰ ওপৰত 7% হ'লে 1400 হ'ল তো 20,000ৰ লগত এই 1400 প্লাছ হ'ব প্লাছ হৈ পিনে ফাইনেলি 12 মাহত 21,400 হ'ব তো সেই 21,400ৰে আপুনি বস্তু এটা ল'ব পাৰিব আৰু এটা কথা যেতিয়া আপোনাৰ ডিছকাউণ্ট অফাৰ থাকে যদি সেইখিনি সময়ত মেচিউৰিটি হয় হ'লে আপুনি ডিছকাউণ্ট অফাৰটোও পাই যাব মানে ডিমাণ্ডিঙত আছে চাওকচোন এনেকুৱা আৰু এনেকুৱাও পাই যাব আপোনাৰ অংকুৰ নন্দী ইয়াতে নন্দী ইয়াতে ইয়াতে শিৱসাগৰ ব্ৰাইডেল কালেকশ্যন ন চাওক ব্ৰাইডেল কালেকশ্যনৰ আছে আৰু লগতে এইটো চিম্পুল ডেইলি ৱাৰ্ডছত তেওঁলোকে আপোনালোকে আহক কাৰণ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আমাৰ শিৱসাগৰ তেওঁলোকে ৰাখিছে আজিৰ পৰা আমাৰ কাৰণে অপেনিং হৈ যাব এতিয়া বিহু আছে ন বিহু আমাৰ অফিচিয়েল আজি এংগৰ ন নামটো কি আছিলে জুৰি জুৰি গুৱাহাটীৰ পৰা আহিছা গুৱাহাটীৰ পৰা খুব ধুনীয়াকে এংগৰিং কৰি আছে থ্যাংক ইউ কেনেকুৱা লাগিছে শিৱসাগৰ সদায় ভাল লাগে শিৱসাগৰ আহিলে মানে মানে ইয়াৰে যোনটো এনভাইৰনমেণ্ট হয় বা কি বুলি কওঁ মানুহবোৰ ইমান ভাল লাগে মানে ইয়াৰে ধুনীয়াকে পৰিৱেশটো বাৰু মই দেখাই দিছোঁ ভাল লাগিল এখন খুব ধুনীয়া জুৱেলাৰী আমাৰ কাৰণে আজি শিৱসাগৰত মুকলি হৈ গ'ল আপোনালোকে আহিব তেওঁলোকৰ বিভিন্ন ধৰণৰ ধামাকা অফাৰ চলি আছে ডিছকাউণ্ট হৈ আছে আপোনালোকে পুৰণা আপোনালোকৰ গোল্ডৰ জুৱেলাৰী থাকিলে ইয়াতে এতিয়া এক্সেঞ্জ কৰিব পাৰিব তেওঁলোকে এক্সেঞ্জৰো কিবা কিবি অফাৰ চলি আছে বোলো আকৌ এটা এনেকুৱা ধুনীয়া ভিডিঅ'ত আপোনালোকক লগ পাওঁ আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব বাই বাই